এয়া চাওক বান বিধ্বস্ত ধেমাজিৰ দৃশ্য। ৰাষ্ট্ৰীয় ঘাইপথেৰে এনেদৰে বৈছে পানী। পানী ফালি ৰাজ্যৰ বিপদসংকুল যাত্ৰা। দেখিলে বুজিব পাৰি জনতাৰ ঘৰত কিমান পৰ্যন্ত হ'ব পাৰে পানী। চাওক, শুৱনি কথা নহয়, এয়া যেন কঠীয়াতলী। ধেমাজিত চাৰিওটা ৰাজচক্ৰত পানীৰ কবলত 110খন গাঁও। দুমাহ দিনে আমি ভুক্তভোগী হৈ আছোঁ এই ৰাস্তাত। আমাৰ এই বেপাৰ বাণিজ্যটো বহুত অসুবিধা হৈছে, ৰাস্তা খান্দি গোটেই চিঙি ভাঙি শেষ কৰিছে, যাতায়তবিলাক চলিয়ে আছে অনবৰত। জনতাৰ এই দুৰ্গতি। ইফালে ধুবুৰীত বানাক্ৰান্তৰ খবৰ ল'বলৈ উপস্থিত হ'ল অখিল গগৈ। প্ৰথমে বানাক্ৰান্তৰ ল'লে খবৰ, তাৰপাছত চৰকাৰক তীব্ৰ ভাষাৰে কৰিলে কটাই। নামনি অসমত হিন্দু মুছলমানৰ গইনাৰে ভোট গোটাই বিজেপিয়ে। তেওঁলোকে নামনি অসমত হিন্দু মুছলমানৰ ৰাজনীতি কৰি ভোট লয়, কিন্তু নামনি অসমত যেতিয়া বানপানী আৰু গৰাখহনীয়া হয় তেতিয়া কিন্তু পীযু হাজৰিকাও ইয়ালৈ নাহে, হিমন্ত বিশ্ব শৰ্মাও নাহে। উজনিক লৈহে ব্যস্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, মন্ত্ৰী পীযুষ হাজৰিকা। দুৰ্ভাগ্যবশতঃ নামনি অসমত ইমান বানপানী হৈছে, কিন্তু এতিয়ালৈকে পীযুষ হাজৰিকা বা হিমন্ত বিশ্ব শৰ্মা ইয়ালৈকে অহা দেখা নাই। এয়া হ'ল সামগ্ৰিকভাৱে নামনি অসমৰ প্ৰতি বিজেপি চৰকাৰৰ এইটো উপেক্ষা। বঙাইগাঁও নলবাৰীটো অনুৰূপ ছবি। এয়া বঙাইগাঁও, বানৰ কবলত পৰি যাহ গৈছে বিস্তৰ কৃষিভূমি। আমাৰ চব্জি শাক পাচলি বহুতখিনি ক্ষতি হ'ল, পুতল, ভেন্দি, জালুক আৰু বেঙেনা এইগিলা চব ক্ষতি হ'ল আমাৰ এইফালে। মুঠৰ ওপৰত প্ৰতি বছৰৰ দৰে বাৰিষা কালত ৰাজ্যত অব্যাহত আছে বানৰ সংখ্যা। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।